ফলবোৰৰ পৰাই চকলেট উৎপাদন হয়। কেডবেৰী চকলেটেই হওক বা আন ব্ৰেণ্ডৰ চকলেটেই হওক, বিভিন্ন ব্ৰেণ্ডৰ চকলেট বনোৱা হয়। আঙুৰৰ যে কৈছিলোঁ, এওঁলোকে পৰীক্ষামূলকভাৱে এইবোৰ আঙুৰ খেতিও কৰি আছে। লমালমে আঙুৰ লাগিছে বা একা বেকা ৰাস্তাৰ মাজেৰে গৈ আছোঁ আপোনালোকক এখন বিশেষ বাগান দেখুৱাবলৈ। চকলেটৰ বাগান, কেৱল চকলেট নহয়, বিভিন্ন ৰকমৰ তাত গছ আছে, বিভিন্ন প্ৰকাৰৰ গছ আছে। আৰু খেতি কৰি কেনেধৰণে এজন মানুহ আৰ্থিকভাৱে সবল হ'ব পাৰি তাৰ উদাহৰণ দিবলৈ বৰ্তমান মই আপোনাক লৈ গৈ আছোঁ এই একা বেকা অতি বেয়া ৰাস্তাৰ মাজেৰে। ৰাস্তাটো এবাৰ দেখুৱাই লৈছোঁ আপোনালোকক। ৰাস্তাৰ অৱস্থা বৰ এটা ভাল নহয়, কিন্তু আপোনালোকৰ বাবে মই গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী বৰ্ণিৰ এই ভিতৰুৱা অঞ্চলটোত প্ৰৱেশ কৰিছোঁ যাতে এটা বিশেষ ভিডিঅ' আপোনালোকৰ বাবে আনিব পাৰোঁ। চাই থাকক এই ভিডিঅ'টো, অতি ৰোমাঞ্চকৰ হ'বলৈ গৈ আছে। জৈৱিক প্ৰক্ৰিয়াৰে খেতিৰ কথা মই বহুবাৰ মোৰ ভিডিঅ'ত কৈছোঁ, আৰু জৈৱিক প্ৰক্ৰিয়াৰে খেতি কৰি কেনেধৰণে আপুনি সফল হ'ব পাৰে, আপোনাৰ ব্যৱসায় আগবঢ়াই নিব পাৰে, সেইখিনিও আপোনালোকক কৈছোঁ। আৰু আজি মই এখন এনেকুৱা ফাৰ্মত উপস্থিত আছোঁ য'ত ককোৱা খেতি কৰা হয়, ককো গছ। আৰু ইয়াত দেখিছে আপোনালোকে, এইবোৰ হ'ল লমালমে লাগি থকা ককোৱা খেতি, মানে এইবোৰৰ পৰাই চকলেট উৎপাদন হয়। আপোনালোকে কেডবেৰী চকলেট খায়, কেডবেৰী চকলেট যাৰ পৰা উৎপাদন হয় সেই কেডবেৰী চকলেটৰ দৰেই এই ককোৱা গছ। মানে কেডবেৰী চকলেট যেনেধৰণে বনোৱা হয় তাৰ এটা পদ্ধতি আছে বাৰু, কিন্তু প্ৰথমটো আহিলাই হৈছে এই ককোৱা গছ। এই গছডালৰ যি আপোনালোকে দেখিছে এইবোৰ লাগি থকা ফল, এই ফলবোৰৰ পৰাই চকলেট উৎপাদন হয়। কেডবেৰী চকলেটেই হওক বা আন ব্ৰেণ্ডৰ চকলেটেই হওক, বিভিন্ন ব্ৰেণ্ডৰ চকলেট বনোৱা হয়। আৰু তেনেকুৱা এখন অসমৰ প্ৰথমখন জৈৱিক ফাৰ্মত মই আহি উপস্থিত হৈছোঁ, যিখন জৈৱিক ফাৰ্মত এতিয়া চকলেট উৎপাদন কৰা হ'ব কেডবেৰীৰ দৰে। এইবোৰ ফলৰ পৰা তেওঁলোকে পাছত গৈ কেডবেৰীৰ দৰে চকলেটৰ আকাৰ দি ফেক্টৰীত সেইবোৰ বনাই অসমৰ বজাৰত মুকলি কৰি দিব, বাহিৰতো মুকলি কৰি দিব। পদ্ধতি কেনেকুৱা সেইখিনি কথাই জানিবলৈ মই মৃদুল ফুকন ডাঙৰীয়াক স্বাগতম জনাইছোঁ। আৰু মৃদুল ফুকন ডাঙৰীয়াই গোটেই বাগানখন চোৱা চিতা কৰি আছে। প্ৰথমে মই মৃদুল ফুকন ডাঙৰীয়া জানিব বিচাৰিছোঁ এই ককোৱা গছৰ কথা অলপ। এইবোৰ যে লাগি আছে ফল, কেনেধৰণে ইয়াৰ পৰা আমি চকলেট উৎপাদন কৰিব পাৰিম? আৰু আপোনালোকে অসমৰ ভিতৰত প্ৰথমটো ফেক্টৰী স্থাপন কৰিবলৈ গৈ আছে, আজিলৈকে অসমত কাহানিও হোৱা নাছিল, কওকচোন অলপ বহলাই। মানে কি, এতিয়া বৰ্তমান প্ৰচেছিং কৰি আছোঁ আমি, মানে ফেক্টৰী কাম চলি আছে, চেষ্টা কৰি আছোঁ কিমান দূৰ সফল হ'ব পাৰোঁ। এইটো মানে কি, আপোনাৰ এইটোৰ ফাৰ্মেণ্টেশ্যন আছে, ইয়াৰ গুটিখিনি উলিয়াই ফাৰ্মেণ্টেশ্যন কৰা হ'ব। ফাৰ্মেণ্টেশ্যনৰ পিছত এইটো শুকুওৱা হয়। শুকুওৱাৰ পিছত ইয়াৰ বিনটো আপোনাৰ মেচিনত মানে কি আপোনাৰ ৰোষ্ট কৰা হ'ব। ৰোষ্ট কৰাৰ পিছত আপোনাৰ ক্ৰেক কৰা হ'ব। ক্ৰেক কৰাৰ পিছত আপোনাৰ মানে কি তাৰ যিটো বাকলি থাকে, বাকলিটো আপোনাৰ এক্সট্ৰা কৰিবলৈ আৰু এটা মেচিন আছে, সেইটোৱেদি এক্সট্ৰা কৰি তাৰপিছত গ্ৰাইণ্ড হ'ব। তাৰপিছত বাটাৰটো এক্সট্ৰেক্ট কৰিবলৈ আকৌ এটা মেচিন আছে। তেনেকুৱা পদ্ধতিত আছে। এতিয়া বৰ্তমান মেচিনখিনি বাৰু ইয়াত নাই, বৰ্তমান আনি থোৱা আছে, কাৰণ ফেক্টৰীটোৰ কাম সম্পূৰ্ণ হোৱা নাই। আৰু মৃদুল ফুকন ডাঙৰীয়া হৈছে শিৱসাগৰৰ, আৰু শিৱসাগৰৰ পৰা আহি আপুনি কিবা ইয়াৰ বাবে ট্ৰেইনিং লৈছিল নেকি? ট্ৰেইনিং লৈছোঁ। হয়। এনেই কেনেকুৱা ধৰণৰ ট্ৰেইনিং লাগে? আপোনালোকে কিমানজোপা এনেকুৱা গছ ৰুইছে? কেৱল চকলেটৰ নহয়, আমি ককোৱা গছৰ কথা ক'লোঁ বাৰু, কিন্তু ককোৱা গছৰ বাদেও আপোনালোকে আন বহু গছ আমাৰ বহুত আছে, কিন্তু ককোৱা গছ কিমানজোপা আছে? আমাৰ এতিয়া কমেও নাই বুলি 1200 মান আছে। 1200 ককোৱা গছ? হয়। মানে ইয়াৰ আপোনালোকে কিয় পটেঞ্চিয়েলিটি কেনেধৰণে, সম্ভাৱনা কিমান দেখা পালে যে অসমত যদি আমি চকলেটৰ এখন বাগান খোলোঁ, তাৰপিছত যদি চকলেট গছ ৰুওঁ, তাৰপিছত সেই চকলেটৰ ব্যৱসায়ৰ দ্বাৰা আমি লাভান্বিত হ'ব পাৰিম, কেনেধৰণে ভাবিলে? মানে প্ৰথম অৱস্থাত চাবলৈ গ'লে এইটো আপোনাৰ আমাৰ যিটো চাউথৰ লগত একেবাৰে মিলি যায়, জলবায়ুটো অলপ তল থাকে, কিন্তু মানে চালোঁ ইয়াত আহি পেলাই, ইয়াত চবৰে প্ৰায়বোৰৰ ঘৰতে তামোল গছ আছে। আপোনাৰ মিনিমাম ইয়াত 500-1000 জোপা প্ৰায় মানুহৰ ঘৰতে তামোল গছ আছে। তামোল গছৰ মাজৰ মাটিটো এনেই থাকে, ছাঁ হৈ থাকে, আৰু ছাঁত এই গছজোপা বহুত ধুনীয়াকৈ, আপোনালোকে দেখিছেই কিমান ধুনীয়াকৈ ডাঙৰ হয়। মই অলপ দৃশ্যটো দেখুৱাই দিওঁ। এয়া চাওক, চাৰিওফালে তামোল গছ, ইয়াত বোলে ফেটি খাপো আছে বহুত, মই অলপ সাৱধানে যাব লাগিব। গোটেই তামোল গছ দেখিছে আপোনালোকে, ইয়াত তামোল গছৰ মাজত এইবোৰ চকলেটৰ গছ, এইবোৰ দেখিছে আপোনালোকে, লমালমে লাগি থকা চকলেট, আৰু এইবোৰ বাকী গোটেই চকলেটৰ গছ। আৰু এই চকলেটৰ গছবোৰ প্ৰায় 1200 জোপা চকলেটৰ গছ আছে ইয়াত গোটেই বাগানখনত, কাষতে পাহাৰ। ইয়াত গুৱাহাটী মহানগৰীৰ পাৰ্শ্বৱৰ্তী বৰ্ণিৰ এটা অঞ্চল, আৰু এই অঞ্চলটোতে এওঁলোকে চকলেটৰ খেতি কৰিছে। হয়, আপুনি কৈ আছিলে এই মাটি আমাৰ চাউথৰ লগত মিল আছে বুলি কৈছে, জলবায়ু মিল আছে? জলবায়ু মিল আছে মানে কি, মানে কি আপোনাৰ চাউথৰ বুলি নকওঁ, আচলতে কি জংঘল এৰিয়াত আপোনাৰ ককোৱা গছটো বেছিকৈ হয়। এতিয়া চাউথ আফ্ৰিকা হওক, বেলেগত হওক, ইণ্ডোনেছিয়া, এনেকুৱাত মানে বেছি হয়। আৰু যেতিয়া বেছি হয় আমিও চেষ্টা কৰি চালোঁ, যেতিয়া বাহিৰত আছেই, আমাৰ ইয়াতো ছাঁ থকা জেগা আছে, তামোল গছ আছে, আৰু ইয়াৰ খেতিয়কখিনিও যাতে লাভান্বিত হ'ব পাৰে
কাৰণ এইটো মাটিটো আপোনাৰ এনেই থাকি যায়, প্ৰায় মানুহে খেতি নকৰে তামোলৰ মাজত। এতিয়া 4জোপা তামোলৰ মাজত এজোপাকৈ আমি নিজে কৰি চালোঁ প্ৰথম অৱস্থাত। যেতিয়া কৰি দেখিলোঁ নাই ঠিকেই 3 বছৰত ফল আহি যায়, এতিয়া আমি আমাৰ লগতে আৰু খেতিয়কক জড়িত কৰি লৈছোঁ এতিয়া। মানে আপোনালোকে এটা বস্তু আমি যে কওঁ যে সময়ৰ সদব্যৱহাৰ কৰিলে, লগতে মাটিখিনিৰ সদব্যৱহাৰ কৰিলে, মানে অলপো মাটি এনেই যাবলৈ দিয়া নাই। আৰু ইয়াৰ বাবে হয়তো বৰ বেছি কষ্টটো কৰিব লগা হোৱা নাই। কষ্ট নাই আপোনাৰ, মানে কি চাওক পুলিটো ৰুবলৈ আমি গাঁতটো খান্দোঁ, গাঁতটো খান্দি গোবৰ সাৰ আপোনাৰ যি হওক গোবৰ আৰু জৈৱিক সাৰ নিজে বনাই দিব পৰা বা ভাৰ্মি কম্পষ্ট এইটো দি আমি পুলিটো লগাওঁ। খালি মানে টাইমমতে অলপ পানী দিব লাগে, পানী দিলেই ইমান কষ্ট কৰিবলগীয়া সিমান একো নাই, ধুনীয়াকৈ হয়। খালি এটাই বস্তু ৰাখিব লাগে যে ছাঁ লাগিব, ছাঁটো হ'ব লাগিব। কাৰণ মানে পাতটো আপোনাৰ বৰ খমখমীয়া পাত, মানে কাগজৰ নিচিনা। এতিয়া আপুনি হেৰিটো যিখিনি পুৰণা পাত সেইটো চালে গম পাব, বহুত খমখমীয়া পাত, মানে পানীটো অলপ বেছি লাগে। পানীটো মানে বৰষুণৰ পানী দি পৰ্যাপ্ত হয়নে, নে নিজাকৈ আকৌ পানী দিব লাগে? এইবাৰ মানে কি হৈছে, এইবাৰতো আপুনি দেখিছে বৰষুণ নাই, বৰষুণ নোহোৱাৰ কাৰণে আমি ক'ৰবাত পানী নিজে দিবলগীয়া হৈছে। পানী দি পেলাই কৰি আছোঁ। এইবোৰ আপোনাৰ পানী পাইপ আছেই, আমি নিজে পানী যদি বেছি অসুবিধা হয় অলপ পানী দি দিওঁ আৰু। বুজিছোঁ। মানে এটা কথা আমি মন কৰিছোঁ যে এই গছডাল ৰুলে পানীৰ প্ৰয়োজন, ছাঁৰ প্ৰয়োজন, তাৰ বাহিৰে কিবা ভাৰ্মি কম্পষ্ট সাৰৰ প্ৰয়োজন বুলি ক'লে ভাৰ্মি কম্পষ্ট লাগিবই, তাৰ বাহিৰে অন্য ধৰণৰ কষ্ট একো নাই। কষ্ট সেনেকৈ একো নাই। মেইনটেনেঞ্চ মানে কি আপোনাৰ ধৰি লওক, এতিয়া আমি প্ৰত্যেক বছৰে প্ৰুনিং কৰি দিওঁ গছজোপা ওখ হয়, কিন্তু মানে আপোনাৰ ওখ হ'লে পাৰিবলৈ কষ্ট, প্ৰতিপালন যদি কিবা বেমাৰ আজাৰ লাগে প্ৰতিপালন কৰিবলৈ কষ্ট। সেইটো কাৰণে আমি গছজোপা চাপৰ কৰি ৰাখোঁ, যাতে আমি প্ৰতিপালনো কৰিব পাৰোঁ আৰু মানে কি আপোনাৰ ফলো সহজতে ছিঙিব পাৰোঁ। আৰু যিহেতু যদি কোনোবা অসমৰ উদ্যোগীয়ে এই খেতিটো শিকিব বিচাৰে, শিকিব বিচাৰিলে আপোনালোকৰ যোগাযোগ কৰা কিবা ৱেবছাইট এটা আছে নেকি বাৰু? আমাৰ ৱেবছাইট বুলি নাই, আমাৰ মানে কি ডাইৰেক্ট আপোনাৰ বেলতলাত অফিচ আছে, হেড অফিচ, নৰ্থ ইষ্ট অৰ্গেনিক বুলি। নৰ্থ ইষ্ট অৰ্গেনিক। আৰু যদি নৰ্থ ইষ্ট অৰ্গেনিক বুলি ফেচবুকত যদি নৰ্থ ইষ্ট অৰ্গেনিক NEO বুলি চাৰ্চ কৰিলে পায়। NEO, নৰ্থ ইষ্ট অৰ্গেনিক NEO। কাৰণ কণ্টেক্ট নম্বৰ বহুতে বিচাৰে, কণ্টেক্ট নম্বৰ দিবলৈ অলপ অসুবিধা হয়। আপোনালোকে NEO বুলি যদি চাৰ্চ কৰে ফেচবুকত পাব ন, নৰ্থ ইষ্ট অৰ্গেনিক, তেনেহ'লে তাতে আপোনালোকে গোটেইখিনি ডিটেইলছ পাই যাব। গুৱাহাটী বেলতলাত অৱস্থিত অফিচটো। এইখিনি বাৰু আপুনি চকলেটৰ বাগানৰ কথা ক'লে, চকলেট গছৰ কথা ক'লে, আমি গম পালোঁ যে অসমৰ ভিতৰত প্ৰথম আপোনালোকে এনেধৰণৰ উদ্যোগ গ্ৰহণ কৰিছে। ফেক্টৰী এতিয়া বনাই আছে, ওপৰত বনাই আছে। ফেক্টৰীটো এতিয়াও পূৰ্ণতা হোৱা নাই, পূৰ্ণতাপ্ৰাপ্ত হোৱা নাই। ফেক্টৰীটো যেতিয়া পূৰ্ণতাপ্ৰাপ্ত হ'ব তাৰপিছত আপোনালোকে চকলেট ইয়াতে উৎপাদন কৰিব। আৰু তেতিয়াহ'লে আমি কিছু অপেক্ষা কৰিব লাগিব। আমি আন খেতিবোৰ চাওঁ, যদি ফেক্টৰীটো অলপ এভুমুকি মাৰিব পাৰোঁ, যদি সম্ভৱ হয় আমি সেইখিনিও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ। আৰু লগতে আৰু আন কি জৈৱিক খেতি কৰিছে, কাৰণ জৈৱিক খেতিৰ জৰিয়তে এওঁলোকে এতিয়া নিজৰ ব্যৱসায় প্ৰসাৰ কৰি আছে আৰু ভাল ব্যৱসায় এওঁলোকৰ কাষো চাপিছে। ফেক্টৰীটো এওঁলোকে বনাইহে আছে মাত্ৰ, সেয়েহে গোটেই ডিটেইলছো আমি দেখুৱাব নোৱাৰিম। কিন্তু আন কি খেতি আছে সেইখিনি এবাৰ চাই লওঁ আহক। চকলেটৰ বাগান আপোনালোকে দেখিলে, কেৱল চকলেটেই নহয়, এইখন বাগানত আপুনি চকলেটৰ বাহিৰেও বাকী বহু কিবা কিবি পাব। মই মৃদুলক সুধিব বিচাৰিছোঁ আৰু কি আছে, এইবোৰ কিবা আৰু ফল লাগি থকা দেখিছোঁ। এইটো কি ফল? এইটো পেছন ফ্ৰুট। পেছন ফ্ৰুট, হয়। এইটো কেনেকৈ খায়? এইটো চৰ্বত, জুচ খোৱা। জুচ খোৱা ন? গোটেইখিনি একেলগে আছে মানে? মানে শুকাই গৈছেচোন। নহয়, এইটো আগত বেলেগ আছিলে। এইটো কাটি পেলাই এতিয়া এইটো দিছোঁ। আকৌ টাইম মতে এইটো মৰি যাব তেতিয়া আমি আকৌ বেলেগ উঠাম। এতিয়া এইটো পেছন ফ্ৰুট। পেছন ফ্ৰুট এইটো চৰ্বতৰ কাৰণে। আৰু সেইফালে যদি আমি চাওঁ, নেমু লাগি আছে গোটেই। সেইটো আপোনাৰ মধুৰি আছে, আম আছে। মধুৰি আৰু আমো আছে। মানে এওঁলোকে চাওক, বছৰত লাখৰ পৰা বা তাতকৈ বেছি ইনকামৰ বাবে এটা পৰিকল্পনা কৰিছে। সেয়েহে তেওঁলোকে বিভিন্ন খেতি ইয়াত কৰিছে আৰু জৈৱিক খেতিৰ জৰিয়তে লাখ টকা ইনকাম কৰাৰ সুবৰ্ণ সুযোগ বহুতৰ বাবে আহি আছে। অসমত বহুতেই কৰি আছে আৰু এওঁলোকে পদ্ধতিগতভাৱে কৰিছে, শ্ৰমিক নিয়োগ কৰিছে, তাৰ বাবে মানুহ নিয়োগ কৰিছে। আনকি এওঁলোকে বিভিন্নজনক বিনামূলীয়াকৈ কিছু হয়তো যোগানো ধৰে, নহয়নে? এয়া মধুৰি লাগি আছে, এইবোৰ সৰু হৈ আছে। এতিয়া সৰু হৈ আছে। এতিয়া মানে সৰু হৈছে, মানে আমি এতিয়া পুলি বনাবলৈ ষ্টাৰ্ট কৰিছোঁ। এইটো এয়াৰলেইংটো আপোনাৰ ডাল ধৰা পদ্ধতিটো ষ্টাৰ্ট কৰিছোঁ। মানে আপোনাৰ ইয়াত কমেও নাই বুলি 50-60 হাজাৰ পুলি হৈ যাব। 50-60 হাজাৰ পুলি। আৰু যিটো ককোৱা গছ দেখিছিলোঁ মই, যে ফলটো দেখিলোঁ, তাৰ সেই ফলটোৰ পাৰ কিলো 50 টকাকৈ নেকি? পাৰ কিলো 50 টকা, মানে অকল ৰটোৱে পাৰ কিলো 50 টকা। আৰু ইয়াৰ ফ্ৰুইটছ এণ্ড এৰোমেটিক ক্ৰপ মডেল। আৰু তেওঁলোকৰ ইয়াৰ মধুৰি অলপ ডাঙৰ হৈছে। এইবোৰ বহুত ডাঙৰ মধুৰি মই আগৰ ভিডিঅ'ত দেখা পাইছিলোঁ। আপোনাৰ এটা টাইমত আপোনাৰ এটা মধুৰি 600 গ্ৰামলৈকে হৈ যায়। এটা মধুৰি 600 গ্ৰাম? হয়।
এইটো কি জাত? জাতটো বহুতে কয় নহয় বাহিৰৰ জাত এটা আহিছে বৰ ডাঙৰ। ঠাই ঠাই আৰু ক'ৰবাত এটা বেলেগ জাতো আছে নেকি বহুত ডাঙৰ ডাঙৰ হোৱা? আৰু এটা আছে, কালি তোমাৰ আপোনাক ৰ'ব মানে কৈ আছোঁ। তেনেকুৱা যদি আছে আপোনালোকৰ ইয়াত? এতিয়া বৰ্তমান লাগি থকা অৱস্থাত নাপাব, মানে কি এতিয়া প্ৰায় এই ডাল ধৰাৰ কাৰণে ফলবোৰ অকণমান সৰু হৈ গৈছে। কিমান মাটি কালি আছে আপোনালোকৰ ইয়াত? 15 বিঘামান আছে। 15 বিঘা মাটিত আপোনালোকে খেতি কৰিছে চকলেট? ইয়াত আছে আপোনাৰ এইটো নুনি হয় লগাইছোঁ। অঁ আপোনাৰ মালবেৰীটো হয় হয়, এইটো আম বহুত সৰু তলতে লাগে আমটো। হয়, এইবোৰ আম একেবাৰে পকি যায়গৈ। মানে কি এইটো এতিয়া এই বছৰৰ পৰা ষ্টাৰ্ট হৈছে লগা, চাব লাগিব কেনেকৈ হেৰি হয়। আৰু আগলৈ যদি আমি চাওঁ, আগলৈ এইটো মাজে মাজে আছে আপোনাৰ চিত্ৰনলা। চিত্ৰনলা, এইবোৰ চিত্ৰনলাবোৰ আপোনালোকে কমাৰ্চিয়েলি কৰি আছে? কমাৰ্চিয়েলি কৰি, মানে ব্যৱসায় ভিত্তিকেই? ব্যৱসায়। হয়, চিত্ৰনলা এইবোৰ আম বহুত একদম সৰুতে লাগি গৈছেগৈ। ইয়াতে পকি যাব এইবোৰ? ইয়াতে পকিব এইবোৰ ইয়াতে। আৰু এইবোৰ মধুৰিয়ে লাগি আছে। মধুৰি আম একেলগে মিক্স হৈ আছে নেকি গোটেইখিনি? এক লাইন মধুৰি আছে, যদি এক লাইন আম আছে। আকৌ মাজে মাজে কঁঠাল আছে। মাজে মাজে কঁঠালো আছে? কঁঠাল আছে। কঁঠাল গছবোৰ বৰ বেছি ডাঙৰ নহয়চোন? কঁঠাল গছ ডাঙৰ নহয়, চব ইমান চাইজতে লাগিব। ইমান চাইজতে? কঁঠাল গছ একেবাৰে তলত লাগিছে কঁঠালবোৰ। ইয়াতে পকি যাব, ইয়াতে ডাঙৰ হৈ যাব? ইয়াতে পকি যাব। কিমানমান কিলো হয়গৈ এটা কঁঠাল ইয়াত? ডাঙৰ হ'ব, এইবোৰ ডাঙৰ হৈছে ন? এইবোৰ ডাঙৰ হৈছেচোন বহুত বহুত। অঁ, বহুত সৰুতে লাগিছে। বহুত সৰুতে। আৰু আপোনালোকে এই সামগ্ৰীবোৰ, এইবোৰ মানে খাদ্য সামগ্ৰী ক'লে ৰপ্তানি কৰে? ইয়াৰ পৰা নে অসমতেই বেপাৰ আছে? অসমতেই আছে আপোনাৰ, মানে কি আমাৰ যেতিয়া যিটো টাইমত হয় তেতিয়া বেপাৰী আহি যায়, বা আপোনাৰ কিছুমান আমি বাহিৰলৈও পঠিয়াওঁ। আপোনাৰ গুৱাহাটী আহে বেপাৰী, তেনেকৈ কৰি পঠিয়াই আছোঁ এতিয়া বৰ্তমান। সদ্যহতে এনেকৈ চলি আছে। আৰু যেতিয়া চকলেটৰ ফেক্টৰীটো কমপ্লিট হৈ যাব, তাৰপিছত চকলেটৰ উৎপাদন আপোনালোকে কৰিব, কিবা এটা হয়তো ব্ৰেণ্ড নাম আপোনালোকে দিব, কেডবেৰীৰ দৰে, সেইটো অসমৰ থলুৱা ব্ৰেণ্ড হ'ব। আৰু তাৰ বাহিৰে এইবোৰৰ কিবা অন্য ধৰণৰ কিবা বাহিৰলৈ, দেশৰ বাহিৰলৈ আমি চেষ্টা কৰি আছোঁ। পৰ্যাপ্ত নে 15 বিঘা মাটি তাৰ বাবে? নহয়, মানে কি পৰ্যাপ্ত নহ'ব পাৰে, আমি লগতে আৰু আমাৰ লগত আৰু এইখিনি খেতিয়ক জড়িত কৰি লৈছোঁ। মানে ইয়াৰ লোকেল মানুহ তেওঁলোকক জড়িত কৰি লৈছোঁ। তেওঁলোকেও যদি সহায় কৰে একেলগে কৰি মেলি, তেতিয়াতো আপোনাৰ সম্পূৰ্ণ সম্ভৱ। মানে তেওঁলোকৰ যিবোৰ নিজৰ খেতি মাটি, নিজৰ খেতি মাটি, তাতো তেওঁলোকে উৎপাদন কৰিব পাৰিব? তেওঁলোকে উৎপাদন কৰিব, চব একগোট হৈ এটাতো ডাঙৰ আপোনাৰ ধৰি লওক ডাঙৰ এমাউণ্ট এটা হৈ যাব, বোলে ইমান শ বিঘাত খেতি কৰি আছে, ইমান তেনেকুৱা হৈ যাব। মানে পৰিকল্পনা এওঁলোকে বৃহৎ পৰিমাণত কৰিছে, আৰু এওঁলোকৰ পৰিকল্পনাৰ অংশ বিশেষ আপোনালোকো হ'ব পাৰে, মই ইতিমধ্যে কৈছোঁ। তাৰ বাবে আপোনালোকে এওঁলোকৰ কাৰ্যালয়ত যোগাযোগ কৰিব পাৰে, হয়তো এওঁলোকে সহায় কৰিব যদি সম্ভৱ হয়। মালটা আপোনাৰ মালটাৰ খেতি, এই হালধীয়া মৌচুমীৰ দৰে, কিন্তু খুব ৰসাল যে। ঠিক আছে, বলক তেনেহ'লে আমি সেইটো খেতি চাওঁগৈ। আৰু এইফালে এইবোৰ মালটা সৰু সৰু হৈ আছে এতিয়াও, মানে এইটো ছিজনত উৎপন্ন হয়হে। ই ডাঙৰ হ'বলৈ অলপ সময় লাগে। কিমান মাহত ডাঙৰ হৈ গৈ এইবোৰ? আৰু 2-3 মাহ লাগিব নেকি? আৰু 2-3 মাহ লাগিব। এই গোটেইবোৰ মালটা গছ? প্ৰায় মালটা আছে। মানে বিভিন্ন প্ৰজাতিৰ গছ আছে, অকল এটা প্ৰজাতিৰে নহয়, বিভিন্ন প্ৰজাতিৰ গছ ইয়াত আছে। বিভিন্ন যেনেধৰণে যদি আমি ক'বলৈ যাওঁ, লিচুৰ গছো আছে, মধুৰি গছ আছে, নেমুৰ গছ আছে, আমৰ গছ আছে, চকলেটৰ বাগানখনটো দেখিলে তামোলৰ গছ আছে। এসোপামান তামোল ইয়াত আমি একেলগে গছ দেখিছোঁ তামোলৰ, সেই তামোলৰ খেতিও হয়। কিছু আৰু হেৰিৰ খেতি হয় বুলি কৈছে আপুনি, কি কয় সেইটো, আঙুৰৰ খেতিও হয়? আঙুৰ খেতি মানে আমি ডেক'ৰেশ্যনৰ কাৰণে, মানুহে দেখি ভাল পাবৰ কাৰণে এজোপা লগাইছোঁ, আপুনি চাব পাৰে। মানে কেনেকুৱা হয়নো আঙুৰৰ সোৱাদটো এইবাৰ পৰীক্ষামূলকভাৱে হয়তো আপোনালোকে চাইছে। যদি ফল হয় তেনেহ'লে পৰিকল্পনা আপোনালোকৰ আছে আঙুৰৰ খেতিও কৰিবলৈ। মানে চাওক সম্ভাৱনা কিমান আছে খেতি কৰি। আমি কওঁ যে খেতি কৰি একো নাই, নিজৰ যদি মাটি এনেই পৰি আছে। মোৰ এটাই প্ৰশ্ন, শেষ প্ৰশ্ন, যদি কাৰোবাৰ মাটি এনেই পৰি আছে, সেই মাটিত তেওঁলোকে যিকোনো খেতি কৰিব পাৰে? কাৰণ অকল ভাৰ্মি কম্প'ষ্ট, অলপ পানীৰ যোগান, সেইখিনি যদি কৰি দিয়া হয় তেনেহ'লে মানে কি আপোনাৰ কিছুমান বস্তু জৈৱিক সাৰটো নিজেও উৎপাদন বনাই ল'ব পাৰি। আপোনাৰ খোৱা শাক পাচলি বাকলি চাকলি এনেকৈ কৰিও আপোনাৰ গোটাই থৈও সেইখিনিৰ পৰাও আপুনি জৈৱিক সাৰটো বনাই ল'ব পাৰে। যে প্ৰত্যেক ঘৰ মানুহে খেতি কৰিব গোবৰ লাগিবই সেইটো কোনো কথা নাই, বা গৰু পুহিবই লাগিব, মই সেইটো বুলিও নাভাবোঁ। মানে কি আপোনাৰ জৈৱিক সাৰ নিজে নিজে বনাই ল'ব পাৰে। আপোনাৰ ঘৰত বাৰীখনত ঢেৰ ঘাঁহ হৈ গৈছে, ঘাঁহখিনি কাটি আপুনি থৈ দিয়ক, অলপ দিন পিছত সেইখিনি নিজে পচি পেলাই সাৰ হৈ যাব, তেনেকুৱা কথাই। চেষ্টা কৰিলে মানে কি যদি ইচ্ছা কৰে তেতিয়াহ'লে পাৰে, চবেই কৰিব পাৰে।
মানে মানুহে যদি কৰোঁ বুলি ভাবে সকলো কৰিব পাৰে আৰু অসমত বহুত মাটি আছে সেই মাটিবোৰ এনেই পৰি থাকে সেই মাটিবোৰত আপোনালোকে কামত ব্যৱহাৰ কৰি নিজৰ ব্যৱসায় বিস্তাৰ কৰিব পাৰে এইটো বৰ ভাল সুযোগ আপোনালোকৰ বাবে আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে পৰৱৰ্তী সময়ত আৰু ভিডিঅ' আনি থাকিম এওঁলোকৰ ফেক্টৰীটোৱে যেতিয়া সম্পূৰ্ণভাৱে সক্ৰিয় হৈ উঠিব সেই সময়তো এটা নতুন ভিডিঅ' আপোনালোকৰ বাবে আনিম আজিলৈ বিদায় লৈছোঁ ধন্যবাদ আৰু এইবোৰেই হ'ল চকলেটৰ পুলি এটা এটাত 100 টকা দাম আৰু এই চকলেটৰ পুলিবোৰ অসমৰ যিকোনো ঠাইত মানে যদি ছাঁ পৰা জেগা হয় অলপ পানী যদি পৰ্যাপ্ত পৰিমাণে পায় তাত আপোনালোকে ভাৰ্মি কম্প'ষ্ট প্ৰয়োগ কৰি এই চকলেটৰ গছবোৰ ৰুই দিব পাৰে আৰু যদি চকলেটৰ গছবোৰ কোনোবাই ৰুলে তাৰপিছত বিক্ৰী ক'ত কৰিব আপোনালোকক বিক্ৰী আমি লৈ আছোঁ আমি মানে কি আপোনাৰ আমাৰ ইয়াৰ পৰা ডিব্ৰুগড় তিনিচুকীয়া চবলৈকে নি আছে আপোনালোকক বিক্ৰী কৰিব পাৰে বিক্ৰী পাৰ পুলি 100 টকাকৈ পাৰ পুলি 100 টকা আপোনালোকৰ বেলতলা অফিচত যোগাযোগ কৰিলে হ'ব কোনোবাই যদি বহুত পৰিমাণত প্ৰচুৰ পৰিমাণত যদি তেতিয়াহ'লে তাত কিবা এটা ছাবচিডি থাকিব ছাবচিডি এটা থাকিব ঠিক আছে ধন্যবাদ আঙুৰৰ যে কৈছিলোঁ এওঁলোকে পৰীক্ষামূলকভাৱে এইবোৰ আঙুৰ খেতিও কৰি আছে লমালমে আঙুৰ লাগিছে বা এইবোৰ আঙুৰ ডাইৰেক্ট খাব পাৰিনে এতিয়া নে পকা নাই পকা নাই কেঁচা কিন্তু আপোনালোকে মানুহক দেখুৱাবলৈ বৰ ধুনীয়াকৈ ইয়াত ৰোপণ কৰিছে আৰু এই আঙুৰৰ খেতি কৰিবলৈ এতিয়া পৰীক্ষামূলকভাৱে যদিও কৰিছে কি লাগে এই আঙুৰৰ খেতি এনেকৈ চাঙতে হয় নেকি চাঙতে হয় চাঙত হয় ন চাঙত হয় আৰু মানে ইয়াক যদি বহল আকাৰত কৰিবলৈ যোৱা যায় বহুত চাং লাগিব হয়তো বহুত চাং লাগিব আৰু কি লাগে ইয়াত সূৰ্য পোহৰটো ডাইৰেক্ট পৰিব ইয়াত ৰ'দটো ডাইৰেক্ট পৰিব ৰ'দৰ কাৰণে প্ৰব্লেম নাই ৰ'দটো পৰিবহে লাগে আৰু পানীটো পানী আমি পানী দিওঁ সিমান পানীও দৰকাৰ নাই সিমান পানীও দৰকাৰ নাই আঙুৰটো বজাৰত বহুত দাম আচলতে আঙুৰটো ঠাণ্ডা জেগাৰ বস্তুটো হয় মানে পানীও সিমান দৰকাৰ নাই ঠাণ্ডাৰ জেগাৰ বস্তু কিন্তু অসমততো এতিয়া গৰম তথাপি সেইটো কাৰণে আঙুৰটো টেঙা হয় অলপ সেইকাৰণে অসমত টেঙা হয় অসমত টেঙা হয় মানে অসমৰ মাটিটো আৰু ঠাণ্ডা জেগাৰ মাটিটোৰ লগত নিমিলে যে বুজিছোঁ মানে অসমত কিন্তু হয় খেতিটো হয় খেতিটো হয় এতিয়া লাগি আছে আপুনি দেখিছে কি মাহৰ পৰা আৰম্ভ হয় খেতিটো কৰিব আপোনাৰ মানে এইটো আপোনাৰ 3 বছৰমানৰ পিছতহে লাগিব ৰোপণ কৰাৰ 3 বছৰমান পাছত 3 বছৰ পিছত ঠিক আছে কিন্তু দেখি ভাল লাগিছে এইবোৰো কৰিব পাৰে ইয়াতো বহুত স্কোপ আছে কৰিব পৰা আঙুৰৰ খেতিৰো মুঠতে স্কোপ যদি আপোনালোকে কৰিম বুলি ভাবে অসমত বহুতে কয় কি খেতি কৰিবলৈ বহুত টান কিন্তু নহয় এতিয়া সেই পৰিৱেশ অলপ আঁতৰ হৈছে আৰু কিছু বৈজ্ঞানিক পদ্ধতিও আহি গৈছে সেই বৈজ্ঞানিক পদ্ধতিৰো আপোনালোকে প্ৰয়োগ কৰিব পাৰে